আছো ইয়াত কি আছে জানেনে ইয়াত আছে চিৰা আজি খুবই টেস্টি চিৰা ৰেচিপি এটা বনাম আৰু আপোনালোকক দেখুৱাম গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো চিৰাৰ পায়স আপোনালোকে খাইছেনে কেতিয়াবা যদি খোৱা নাই তেতিয়াহলে আজিয়ে বনাই খাই চাব কাৰণ এয়া খাবলৈ বহুত টেস্টি হয় আৰু খুব কম ইনগ্ৰেডিয়েন্টস লাগে সকলোৰে ঘৰত থাকে প্ৰায় এইখিনি ইনগ্ৰেডিয়েন্টস কৰি ঘৰতেই থকা ইনগ্ৰেডিয়েন্টস কিছুমান ব্যৱহাৰ কৰি আমি চিৰাৰ পায়স সহজতে বনাব পাৰো আৰু খাবলৈ বহুত টেস্টি হয় আপোনালোকে যদি কেতিয়াও খোৱা নাই নিশ্চয় এবাৰ হলেও ট্ৰাই কৰি চাব নেক্সট আমাক লাগিব গাখীৰখিনি উলিয়াবলৈ মই গিলাচ এটা লৈ আনিছো আৰু আমুল তাজা গাখীৰ ব্যৱহাৰ কৰিম সেইকাৰণে গিলাচেৰে জুখি লম তেতিয়া ভাল হ'ব পৰিমাণটো মেজাৰমেণ্টটো ঠিক হ'ব সো বাকি ইনগ্ৰেডিয়েন্টছখিনি ৰেডি কৰি লওঁ তাৰ পিছত মই আৰম্ভ কৰিম পায়স বনাবলৈ আৰু চিৰাৰ বিভিন্ন ধৰণৰ ৰেচিপিজ বনাব পাৰি কিন্তু তাৰে ভিতৰত চিৰাৰ পায়স এটি অন্যতম ৰেচিপি হয় আৰু আমিতো সাধাৰণতে চিৰা জলপান হিচাপে খাওঁ দৈ গুড় দি অথবা গাখীৰ দি খাওঁ খুবেই ভাল লাগে আৰু সাধাৰণতে আমি চাউল দি পায়স বনাওঁ কিন্তু আজি মই আপোনালোকক চিৰাৰ পায়স বনাই দেখুৱাম গতিকে আহক আজি চিৰাৰ পায়স বনাবলৈ আৰম্ভ কৰোঁ চিৰাৰ পায়স বনাবলৈ প্ৰথমতে মই কেৰাহী এটা গৰম হ'বলৈ পাতি দিছোঁ কেৰাহী গৰম হৈ গৈছে গতিকে ইয়াত মই এতিয়া 1 চামুচ বাটাৰ দি দিছোঁ বাটাৰখিনি অলপ গলি যোৱালৈকে গৰম কৰি লম আৰু বাটাৰৰ সলনি আপুনি ঘি ব্যৱহাৰ কৰিব পাৰে মই প্ৰথমে চিৰাখিনি অলপ ভাজি লম বাটাৰখিনি গলি গৈছে ধুনীয়াকৈ গৰম হৈ গৈছে গতিকে ইয়াত মই এতিয়া চিৰাখিনি দি দিম মই আধা কাপ চিৰা লৈছোঁ চিৰাখিনি ইয়াত দি দিলোঁ চিৰাৰ পৰিমাণটো আপোনালোকে প্ৰয়োজন অনুসৰি লৈ ল'ব এইখিনি এতিয়া অলপ সময় এনেকৈ ভাজি লম বাটাৰত চিৰাখিনি ভাজিলে খুব টেস্টি হয় সেইকাৰণে মই বাটাৰত অলপ ভাজি লৈছোঁ অথবা আপুনি ঘিটো ভাজিব পাৰে আৰু যদি ভাজিব নিবিচাৰে তেতিয়াহলে নভজাকৈও চিৰাৰ ক্ষীৰ বা পায়স বনাব পাৰে চিৰাখিনি এনেকৈ অলপ 3-4 মিনিট মান সময় একেৰাহে লৰাই থাকি ভাজি লৈছোঁ আৰু জুইটো একেবাৰে কমকৈ ৰাখিব কম জুইত ৰাখি ভাজিলে ভাল হয় আৰু যেহেতু ক্ষীৰ হয় বা পায়স হয় গতিকে আমি গাখীৰত বনাম গাখীৰত বনালে গাখীৰত দি দিয়াৰ লগে লগে চিৰাৰ পৰিমাণটো অলপ বাঢ়ি যায় সেই হিচাপতে মই কমকৈ লৈছোঁ অলপ চিৰাখিনি আমাৰ ভাজি লোৱা হৈ গ'ল এইখিনি এতিয়া মই কেৰাহীৰ পৰা নমাই থৈ দিম বহু বেছি সময়ও ভাজিব নালাগে বেছি ৰঙচুৱা পৰালৈকে নাভাজিব তো এইখিনি এতিয়া মই বাটি এটাত নমাই থৈ দিম গেছৰ জুইটো অফ কৰি দিলোঁ চিৰাখিনি নমাই থৈ দিলোঁ বাটি এটাত এতিয়া আমাক লাগিব গাখীৰ গতিকে একেটা কেৰাহীতে মই পায়স বনাম ইয়াত মই আধা লিটাৰ গাখীৰ লৈছোঁ সেইকাৰণে গিলাচ এটাৰে জুখি লৈছোঁ 2 গিলাচ গাখীৰ দিলে আধা লিটাৰ গাখীৰ হৈ যাব 2 গিলাচ গাখীৰ দি দিলোঁ গাখীৰখিনি উতলাহে মানে এইখিনি আপোনালোকক মই দেখুৱাই দিছোঁ আৰু মই লৈছোঁ ইয়াত অলপ ড্ৰাই ফ্ৰুটছ অলপ কাজু বাদাম সৰুকৈ কাটি লৈছোঁ পিস্তা বাদাম লৈছোঁ কিচমিচ লৈছোঁ 4টা ইলাচি লৈছোঁ আৰু 2 কিলা তেজপাত লৈছোঁ এইখিনি মই লৈ লৈছোঁ আপোনালোকে পছন্দ মতে যিকোনো ড্ৰাই ফ্ৰুটছ ল'ব পাৰে গাখীৰখিনি লাহে লাহে এনেকৈ লৰাই থাকিব ইয়াত এতিয়া মই তেজপাত 2 কিলা কাটি দিছোঁ আৰু 4টা ইলাচি দি দিলোঁ আপুনি বিচাৰিলে ইলাচি গুড়িও দিব পাৰে এইখিনি আগতে দি দিলোঁ তেতিয়া ফ্লেভাৰটো ধুনীয়াকৈ আহিব এইখিনি গাখীৰখিনি অলপ উতল আহি লওক চিৰাৰ পায়স পূজা পাৰ্বণত আমি ভোগ বা প্ৰসাদ হিচাপে আগবঢ়াব পাৰোঁ যিকোনো উৎসৱত বা বিশেষ দিনত বনাব পাৰোঁ আৰু মিঠা খাবলৈ মন গ'লেও তৎক্ষণাতে বনাই খাব পাৰোঁ অলপ পৰিমাণটো কমাই ল'ম আৰু অলপ সময় উতলাই ল'ম জুইটো লো মিডিয়ামত ৰাখিব আৰু লাহে লাহে এনেকৈ লৰাই থাকিব গাখীৰখিনি যিহেতু উতলিছে ইয়াত মই এতিয়া আধা কাপ চেনি দি দিম চেনিৰ পৰিমাণটো সোৱাদ অনুসৰি আপুনি দিব পাৰে মই আধা কাপ দিছোঁ বেছিকৈ দিয়া নাই বেছি মিঠা হোৱাটো যদি বিচাৰে তেতিয়াহলে আৰু অলপ চেনি দি দিব পাৰে অথবা কনডেন্স মিল্ক দিব পাৰে অৰ্থাৎ মিল্ক মেড দি ক্ষীৰ বা পায়স বনালে বহুত টেস্টি হয় গাখীৰখিনি বঢ়িয়াকৈ উতল আহিছে এয়া চাওক খৰ বান্ধিছে অলপ অলপ এইখিনি আকৌ এবাৰ লৰাই দিছোঁ এতিয়া ইয়াত আমি ভাজি থৈ দিয়া চিৰাখিনি দি দিম আৰু চিৰাখিনি যদি আপুনি ভাজি ল'ব নিবিচাৰে তেতিয়াহলে ডাইৰেক্টলি গাখীৰতো দি দিব পাৰে তেনেকৈ দিলেও হ'ব গাখীৰৰ পৰিমাণটো অলপ কমি যোৱালৈকে অলপ ডাঠ হোৱালৈকে আমি এইখিনি লৰাই থাকিম এনেকৈ গাখীৰখিনি অলপ ডাঠ হৈ গাঢ় হ'লে
তেতিয়া পায়সটো খাই বেছি ভাল লাগিব আৰু চিৰাখিনিও বঢ়িয়াকৈ সিজি যাব ইয়াত এতিয়া মই একেবাৰতে ড্ৰাই ফ্ৰুটছখিনিও দি দিম আৰু অলপ মই ডেকোৰেশ্যনৰ কাৰণে থৈ দিম গোটেইখিনি একেবাৰতে দি নিদিওঁ আৰু এইখিনি উতল অহালৈকে এনেকৈ লৰাই থাকিম লাহে লাহে নহলে তলিত লাগি যাব পাৰে এয়া চাওক উতল আহি গৈছে এয়া চিৰাখিনিও বঢ়িয়াকৈ সিজি গৈছে আৰু গাখীৰৰ পৰিমাণটো কমিছে গাখীৰখিনিও বহুখিনি গাঢ় হৈছে সেইকাৰণে মই আগতীয়াকৈ চিৰাখিনি তিয়াই থৈ দিয়া নাই কাৰণ তিয়াই থৈ দিলে বেছিকৈ সিজি যাব কাৰণ চাউল দি আমি যেতিয়া পায়স বনাওঁ তেতিয়া আমি চাউলখিনি আগতীয়াকৈ তিয়াই থৈ দিওঁ যাতে চাউলখিনি অলপ কোমল হয় কিন্তু চিৰাৰ পায়স বনালে আপুনি চিৰাখিনি তিয়াই থৈ দিব নালাগে আৰু আপুনি নিশ্চয় দেখিছে মন কৰিছে চিৰাৰ পৰিমাণটো কিমান বাঢ়ি গৈছে এইখিনি প্ৰায় নমাবলৈ ৰেডি হৈ গৈছে গতিকে আমাৰ টেষ্টি চিৰাৰ পায়স ৰেডি হৈ গ'ল দেখিছেনে ইমান ধুনীয়াকৈ কম সময়ৰ ভিতৰতে হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিম আৰু অলপ সময় এনেকৈ থৈ দিম তাৰপিছত পৰিবেশন কৰিবলৈ ৰেডি হৈ যাব এতিয়া পায়সখিনি পৰিবেশন কৰিবলৈ মই বাতিটোত নমাই ল'ম ধুনীয়াকৈ হৈ গৈছে টেষ্টি পায়স হৈ গ'ল ইয়াত এতিয়া মই অলপ সজাবলৈ ড্ৰাই ফ্ৰুটছ দি দিম ওপৰত গতিকে ধুনীয়াকৈ ৰেডি হৈ গ'ল গতিকে কেনেকুৱা পালে আজিৰ চিৰাৰ পায়সৰ ৰেচিপিটো কমেণ্ট কৰি নিশ্চয় জনাব আৰু এই ধৰণে বনাই ট্ৰাই কৰি চাব খাই কেনেকুৱা পায় সেয়াও জনাব আৰু ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন ৰেচিপি আপোনালোকলৈ লৈ আনিম আৰু মোৰ অংকিতা কলিতা বুলি ব্লগ চেনেলটো আপোনালোকে প্লিজ চাব আৰু সাবস্ক্ৰাইব কৰিব ভিডিঅ'বোৰ চাই কেনে পায় জনাব বহুতে এতিয়ালৈকে চোৱা নাই বা গম পোৱা নাই গতিকে আপোনালোকে প্লিজ চাব আৰু ব্লগ চেনেলটো সাবস্ক্ৰাইব কৰিব আন এটি নতুন ভিডিঅ' লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সুখত থাকক বাই বাই চেনি তাৰপিছত ইলাচি আৰু তেজপাত আনিব লাগে তেজপাত আনিছো শুকান জলকীয়া মাথাটো গৈছে মিলাই ল'ম পায়সত বোলে শুকান জলকীয়া দি দিলো কি জমনি হ'ব Let's go. Let's start.